আফগানিস্তানত পুনৰ ভয়াবহ বোমা বিস্ফোৰণ এই বোমা বিস্ফোৰণত 7 গৰাকী লোকৰ মৃত্যু হৈছে গুৰুতৰভাৱে আহত হৈছে 20 গৰাকীৰ অধিক লোক বাল্ক প্ৰান্তৰ মজৰ এ শরীফ চহৰত এই বিস্ফোৰণ সংঘটিত হৈছে বিস্ফোৰণৰ আৰত আইএছ খুৰাসান জড়িত থকাৰ সন্দেহ কৰা হৈছে বৃহস্পতিবাৰে দুটাকৈ বিস্ফোৰণত কপিছিল আফগানিস্তান বৃহস্পতিবাৰৰ বিস্ফোৰণত নিহত হৈছিল তালিবান চৰকাৰৰ গৱৰ্ণৰ পুনৰ আফগানিস্তানত এটা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে ভয়ংকৰ এটা বোমা বিস্ফোৰণ যি বিস্ফোৰণত 20 গৰাকীতকৈ অধিক লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ উপৰিও বহুকেইগৰাকী লোকৰ মৃত্যু হৈছে মৃতকৰ সংখ্যা বৃদ্ধি পোৱা বুলি আশংকা কৰা হৈছে আৰু এই সমগ্ৰ ঘটনাৰ সৈতে আইএছ খুৰাসান জড়িত হৈ থকাৰ সন্দেহ কৰিছে আফগানিস্তানৰ লোকসকলে আফগানিস্তানত পুনৰ এটা ভয়ংকৰ বোমা বিস্ফোৰণ পুনিসায় আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত